কানমৰা ডাঙৰে যিমান কি কৈ লাভ নাই তেখেতে নিজে এবাৰ জিকক বহুদিন বিধানসভালৈ আহিব পৰা নাই একেৰাহে কেবাবাৰো হাৰিছে তেখেতক মই অনুৰোধ কৰিছো যেনে তেনে নিজে কিবাকে ইলেকচনত জিকি আহক আমাৰ ঘৰুৱাৰ কথা চিন্তা কৰিব নালাগে নিজে জিকাৰ কথা নিজে এমএলএ হোৱাৰ কথা চিন্তা কৰক আমাক তেখেতে বিজেপি ঘৰুৱাব নোৱাৰে বা বিজেপি মিত্ৰ শক্তি ঘৰুৱাব নোৱাৰে থেংক ইউ।